সোণ আপুনি বহুত দেখিছে, সোণৰ বিস্কুটো দেখিছে, কিন্তু এইবাৰ আমি দেখুৱাম সোণৰ নাও। এইখনে সোণৰ নাও যাৰ মূল্য মাত্ৰ 2 লাখ টকা। প্ৰায় 800 গ্ৰাম ওজনৰ সোণৰ নাও বিক্ৰী কৰিবলৈ আহি কচুৱা আৰক্ষী থানাৰ আলহী হ'ল 2 পাবঞ্চক জাকিৰ হুছেইন আৰু ফৰিদুল ইছলাম। বুধবাৰে নগাঁৱৰ হেৰণিৰ এই 2 পাবঞ্চকে নকল সোণৰ নাও বিক্ৰী কৰিবলৈ আহিছিল কচুৱাৰ ৰজা আলীত। পিছত সোধা পোছা কৰাত ওলাল জুৰুঙাৰ মেকুৰী। অৱশেষত ৰাইজে লপা থপা দি গতালে কচুৱা আৰক্ষীক। 2 পাবঞ্চকে পূৰ্বে বহিৰাজ্যত এনেকুৱা নাও বিক্ৰী কৰাৰ কথা স্বীকাৰ কৰিছে ৰাইজৰ আগত। তোমালোক থানাত কিয় আহিব লগা হ'ল? ক'ৰ পৰা আনিছিলা? আমি অনা নাই, ইয়ে আনিছে। আমি ক'ব নোৱাৰো। তোমালোকৰ ঘৰ ক'ত? নানি ঘৰ ক'ত? নাম কি? কি সোণৰ তোমালোকে নাও ক'ৰ পৰা আনিছিলা? কোনে বনায় তোমালোকৰ গাঁৱত? বনাই কোনে? নামকেইটা কোৱা, ভালকৈ কোৱা নামকেইটা। আইচন অনুমানিক ৰাতি 10টামান বজাত লঞ্জাবৰ পৰা 2টা ল'ৰা সোণৰ নৌকা এখন লৈ আহিছে বেচিবলৈ। গৈ অহাৰ লগে লগে সোণৰ নৌকা, ইমান ডাঙৰ নৌকা যেতিয়া লৈ আহিছে, যাৰ ঘৰত বেচিবলৈ আহিছে তাৰ ঘৰত মানে ল'ৰা কেইটামান আছিলে। গাঁৱৰ ল'ৰাটোৱে ক'লে ইমান ডাঙৰ সোণৰ এইটো চাচনিটো কেনেকুৱা কি কথা। এতিয়া দেখে ধৰিছে সিহঁতকেইটাক, ধৰাৰ পিছত সিহঁতক অলপ মানে ৰাইজে যেতিয়া ধৰিছে তেতিয়াতো অলপ উল্টা পুল্টা হ'বই, লপা টপা অলপ দিছে। দিয়াৰ পিছত কৈছে এইটো সোণ, ডুপ্লিকেট সোণ। তাৰপিছত মোক ফোন কৰিছে, মই ঘৰৰ পৰা গ'লোঁ, গৈ পেলাই পালোঁ হওঁ সিহঁত দুটাৰ হাতত সোণৰ নৌকা এখন আছে। পিছত ময়ো সুধিলোঁ যে এইটো ক'ৰ পৰা আনিলি? সিহঁতে কৈছে বালি তলত পাইছোঁ। বালি তলত কি পাইছোঁ? এইটো কি কোৱা সোণ? অৰিজিনেল সোণনে? অৰিজিনেল নে কোৱা অৰিজিনেল? যে তহঁতে আগতে পাইছিলি, কোৱা আগত বেচিছোঁ। কেইটা বেচিছ? আগত কেইটামান বেচিছে বুলি কৈছে। ক'ত ক'ত বেচিছে গম পাইছে? কেৰেলাত বেচিছে বোলে, আৰু গোলাঘাটত বেচিছে। 2 লাখ 2.5 লাখ টকাত বিক্ৰী কৰে, মানে 1-3 ভিতৰত বিক্ৰী কৰে। গতিকে সকলো উজ্জ্বল বস্তু সোণ নহয়, আপুনিও সাৱধান হওক, এনে পৱনচকৰ বলি আপুনিও হ'ব পাৰে। কামপুৰৰ পৰা আমিনুল হক ৰিপৰ্ট, টাইমছ গুৱাহাটী।